ইডুকেশন ডিকে আসাম চ্যানেললৈ সকলকে স্বাগতম জানাইছো। আৰু বন্ধুসকল, বহুত বহুত ইম্পৰ্টেণ্ট ভিডিঅ' হয় এই। আৰু বন্ধুসকল, এটা নতুন আপডেট। এই আপডেটটো বেছি টাইম হোৱা নাই, বহুতকেইজনে গমেই পাইছে। প্ৰথমতে নন অফিচিয়েল আছিল আৰু এতিয়া যিহেতু আপোনালোকৰ গ্ৰেড থ্ৰী পৰীক্ষা বাকী আছে, গতিকে আপোনালোকৰ এই নটিচখন দেখিছেই অফিচিয়েলি। আৰু গ্ৰেড থ্ৰী পৰীক্ষাৰ কাৰণে সকলোৱে ৱেইট কৰি আছে। 21 তাৰিখৰ পৰা যিহেতু গ্ৰেড ফ'ৰ পৰীক্ষা আৰম্ভ হ'ব, ইতিমধ্যে তাৰে এডমিট কাৰ্ড সকলোৱে ডাউনলোড কৰিছে আৰু এতিয়া গ্ৰেড থ্ৰীখিনি বাকী আছে। আৰু গ্ৰেড থ্ৰীত আপোনালোকৰ সেৱা অনলাইন ডট অ' আৰ জি ডট তাৰ সেই ৱেবছাইটত গ'লেই পাই যাব। 11টা বজাৰ পৰা ষ্টাৰ্ট হ'ব আপোনালোকৰ। 10 আগষ্ট 2022 10 আগষ্টৰ দিনা 11 বজাৰ পৰা আৰম্ভ হ'ব। আৰু আপোনালোকৰ টোল ফ্ৰী নম্বৰো দিয়া আছে, 9667062060। এইটোত কল কৰিব পাৰে কিবা যদি আপোনালোকৰ প্ৰব্লেম হয়। গতিকে এতিয়া বৰ্তমান এডমিট কাৰ্ডসমূহ 10 আগষ্টৰ পৰা ডাউনলোড কৰিব পাৰিব। মই এবাৰ অফিচিয়েল ৱেবছাইটত গৈ দেখুৱাইছোঁ বাৰু। এইটো আছে অফিচিয়েল ৱেবছাইট সেৱা অনলাইন ডট অ' আৰ জি ডট ইন। ইয়াতে বৰ্তমান আপোনালোকৰ গ্ৰেড থ্ৰী যিমানবোৰ এডমিট কাৰ্ড আছে সেইটো ইয়াত এক্টিভ হৈ আছে। আৰু অহাকালিৰ পৰাই 10 আগষ্টৰ পৰাই আপোনালোকৰ এই গ্ৰেড থ্ৰী পোষ্টখিনিও এক্টিভ হৈ যাব। ইয়াতে আপোনালোকৰ এডমিট কাৰ্ড ডাউনলোড কৰি অপশ্যন আহি যাব, গতিকে ইয়াতে আপোনালোকে ডাউনলোড কৰিব পাৰিব। বহুত ইজি, ঠিক এনেকুৱাই গ্ৰেড ফ'ৰৰ কাৰণে আপোনালোকে যেনেকৈ ডাউনলোড কৰিছে আৰু গ্ৰেড থ্ৰীৰ কাৰণেও তেনেকৈ ডাউনলোড কৰিব লাগিব। গতিকে ভিডিঅ'টো এইখিনি আছিল। আপোনালোকৰ 10 আগষ্টৰ পৰা এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব, গুড নিউজ সকলোৰে কাৰণে। আৰু শ্বেয়াৰ কৰি দিব, ছাবস্ক্রাইব কৰি আহিব চেনেলটো, তেতিয়া আপডেটসমূহ পাই থাকিব। ধন্যবাদ, থেংক ইউ।